হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এনে এটা ভিডিঅ'লৈ আপোনালোক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি ঘৰতে বন্ধাকবি আছিলে তাকে কিবা এটা বনাব লৈছোঁ এফালে মই 3টা আলু বইল কৰি লৈছিলোঁ প্লেট এখনতে জলকীয়া আৰু পিঁয়াজো কাটি লৈছিলোঁ গেছতে টাৱাখন পতাৰ পাছতে পিঁয়াজখিনি আৰু জলকীয়াখিনি অকণমান ভাজি লৈছোঁ এইখিনি অলপ দেৰি ভজাৰ পাছতে মই দি লৈছোঁ হালধি অকণমান তাৰ পাছতে দি লৈছোঁ নিমখ অকণমানো আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান দি লৈছোঁ পিঁয়াজখিনি অলপ দেৰি ভজাৰ পাছতে মই আলুকেইটা পিটিকি লৈছিলোঁ সেইকেইটা দি লৈছোঁ ইয়াতে তাৰ পাছতে বন্ধাকবি অকণমানো কাটি লৈছিলোঁ সেইখিনিও দি লৈছোঁ এইখিনি বনাই পিনি হৈ গ'ল এতিয়া মই গামলা এটাতে চাউলৰ গুড়ি এবাটি লৈছোঁ ইয়াতে দি দিছোঁ নিমখ অকণমান তাৰ পাছতে হালধি আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু ধনিয়া পাউডাৰ দি লৈছোঁ এইখিনি দি লোৱাৰ পাছতে মই এতিয়া হাতেৰে গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম তাৰ পাছত পানী দিও মিক্স কৰি ল'ম এইখিনি মিক্স কৰি হোৱাৰ পাছতে মই বন্ধাকবি পাত বইল কৰি লৈছিলোঁ যোনখিনি মই ভাজি লৈছিলোঁ আলু সেইখিনি ইয়াতে দি লৈছোঁ দিয়াৰ পাছত এনেদৰে ফোল্ড কৰি লৈছোঁ এনেদৰে বনাই লোৱাৰ পাছতে মই যোনখিনি চাউলৰ গুড়ি বনাই লৈছিলোঁ সেইখিনিতে এনেদৰে দি মেলি লৈছোঁ এনেদৰে গোটেইখিনি বনাই লৈছোঁ মই গেছতে সেই একেখন টাৱা পতাৰ পাছতে মই তেল ঢালি লৈছিলোঁ যোনখিনি মই বনাই লৈছিলোঁ সেইখিনি ইয়াতে এনেদৰে দি লৈছোঁ গেছটো একদম মিডিয়াম কৰি পিনি বনাই ল'ম মই এতিয়া মই হেতাখন দি ইলুটি ইলুটি কৰি লৈছোঁ এইখিনি
এইখিনি বনাই পিনি হৈ গ'ল এনেদৰে মই গোটেইখিনি বনাই লৈছোঁ যদিহে আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই